আৰু ৰক্তদান কৰিলে কি হয় যে আমি বহুত বেমাৰৰ পৰাও হাত সাৰিব পাৰোঁ যেনে ধৰক আমাৰ পাকস্থলী বা খাদ্যনলীৰ কেঞ্চাৰ বেমাৰ বা হাৰ্ট এটেক যিটো কাৰ্ডিয়াক এৰেষ্ট বুলি কয় বা প্ৰেছাৰ ষ্ট্ৰক এইবিলাকৰ পৰা আমি ৰক্তদানৰ জৰিয়তে হাত সাৰিব পাৰোঁ। নমস্কাৰ, স্বাগতম জনাইছোঁ মৃণাল ভাগৱতীৰ অন্য এটা ভিডিঅ'লৈকে। আজি মানে আহিছোঁ আমি উদমাৰীলৈকে। উদমাৰী যুৱ সংঘৰ উদ্যোগত ইউনিটি কলাগাঁও শাখাৰ সহযোগত এটা ৰক্তদান শিবিৰ অনুষ্ঠিত হৈছে, তাতে আহিছোঁ। চাওকচোন বাৰু ভিডিঅ'টো কি হয় পিছলৈকে। আৰু এইখন স্কুলতে অনুষ্ঠিত হৈছে এই শিবিৰটো। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডনচালৈ লাইফ ষ্টাইল। মৃণাল ভাগৱতী মানে মই মোবাইলটো লাগি অলপ তাকেতো সৰু সৰু পাইছো বাৰু এটা, সেইকাৰণে তাৰমানে কনফিউজ হৈ গৈছো। গোটাই দিলো, তই কি কৰা কৰ ভাই? মই শেখৰ মজুমদাৰ, মোৰ লগত আছে মৃণাল ভাগৱতী, তেখেতৰ সেইটো জানে দৰঙৰ সন্তান, তেখেতে এটা ইউটিউব চেনেল চলাই আছে। আজি তেখেতক লগ পাইছোঁ মই এনেকুৱা এটা ঠাইত, মোৰ নিজৰে ভাল লাগিছে, মানৱতাৰ মন্দিৰত। তাৰমানে আমাৰ ৰক্তদান শিবিৰ চলি আছে, আজি বহুত যুৱক যুৱতী আহিছে, তেওঁলোকৰ যি উৎসাহ আৰু উদ্দীপনা, যি নতুন পৃথিৱী গঢ়াৰ সংকল্প, সেই পথাৰত আজি মৃণালক লগ পাইছোঁ। সঁচাই উদীয়মান ল'ৰা, ভাল লাগিছে, ভাল কাম কৰি আছে। আৰু আমি বিচাৰোঁ তেখেতৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক, আৰু লগতে আপোনালোকৰ যি প্ৰতিভা আছে তেখেতলৈ প্ৰেৰণ কৰিব পাৰে। আমাৰ দৰঙৰ যিকোনো প্ৰতিভা আপোনালোকৰ কবিতাৰ পৰা আৰম্ভ কৰি যেনেকুৱা মানৱতাৰ কথালৈ আপোনালোকে আলোচনা কৰিব পাৰে, তেখেতলৈ প্ৰেৰণ কৰিব পাৰে। আমাৰ সৰু সৰু কামেৰে যি আমি জীৱনৰ সুখানুভূতি, সেইবোৰ আমি তেওঁলোকৰ দৰে চেনেলৰ পৰাই আমি আৰম্ভ কৰিব পাৰোঁ। যেনেকৈ মোৰ এটা কথাৰে মই কওঁ, জীৱনৰ সুখ এইখিনিতেই, ভাল কামবোৰ এনেদৰে আগবাঢ়ে। আৰু এটা কথা মনত ৰাখিব, আপোনাৰ এটোপাল তেজৰ বিনিময়ত যদি কাৰোবাৰ জীৱন জীয়াই তুলিব পাৰোঁ, ইয়াতকৈ আৰু জীৱনৰ সুখ কি হ'ব পাৰে? এয়াই আমাৰ উদ্দেশ্য। আমি মানৱতাৰ গানেৰে এখন সুন্দৰ আৰু সুস্থ পৃথিৱী গঢ়াৰ সংকল্পৰে আগবাঢ়িছোঁ। জয় জয় টু ইউনিটি। মৃণাল ভাগৱতী, তোমালৈ পুনৰ বহু বহু আন্তৰিক অভিনন্দন তথা শুভেচ্ছা। তুমি তোমাৰ এই যি পৃথিৱী, সৃষ্টিৰ পৃথিৱীৰে ভাল ভাল বাৰ্তা প্ৰেৰণ কৰি তুমি আগবাঢ়ি যোৱা, সফলতাই যেন তোমাৰ আকাশ চুই যায়। আপোনাকো ধন্যবাদ দাদা, আৰু ইউনিটিৰ গোটেই ষ্টাফকে ধন্যবাদ, কাৰণ মই এনেকুৱা ইমান ধুনীয়া এটা সংস্থাত জড়িত হ'ব পাৰিছোঁ। অকণমান আপোনালোকৰ সন্মুখত পৰিৱেশটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ, কোনে কি কৰি আছে কাম তাকে দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। চাওকচোন বাৰু, হিমগ্ল'বিন টেষ্টৰ কাৰণে সেয়া টেষ্ট লৈ আছে আৰু অলপ টিপি থাক। ব্যস্ত হৈ থকা দিনত আচলতে ত্যাগৰ মনটো লৈ কাৰোবাক কাৰোবাক এই মানে এটা নিগ্ৰহণ ৰাখিবলৈ আৰু কোনোবা কোনোবা আহি যে ৰক্তদান লৈ নিজৰ কাৰণে বা মানুহৰ কি কৰা ইয়াতে আমি ব্লাড জিকিলে মানে তাৰ আমি হেৰি কৰি আছোঁ, এণ্ট্ৰি কৰি আছোঁ বস্তুটো বুজাই দিব নেকি এবাৰ? অ' বুজি পালোঁ, ইয়াতে মানে হিমগ্ল'বিন টেষ্টৰ উপৰিও ইয়াতে কি গ্ৰুপ হয় সেইটোও টেষ্ট কৰি আছে। চাওঁ আহকচোন বাৰু, মানে লেবৰেটৰীৰ দাদাজনে ব্লাডৰ গ্ৰুপ কেনেকৈ ওলায় তাকে অলপ দেখাই দিলে, আৰু ময়ো অলপ বুজিবৰ কাৰণে চেষ্টা কৰিলোঁ, কিন্তু ইমান একো বুজি নাপালোঁ, আৰু এইটো বুজি পাবৰ কাৰণে সম্ভৱো নহয় বাৰু মোৰ কাৰণে। আৰু এইটোৱেই এইটো এ আৰু বি মানে ব্লাডৰ গ্ৰুপটো আৰু, অঁ ইয়াতে ব্লাডৰ গ্ৰুপো ওলাই যায় মানে। অঁ, পজিটিভ আৰু নিগেটিভ, ইয়াতে কালাৰবিলাক বেলেগ বেলেগ হৈ যায়, হালধীয়া, ৰঙা, আৰু এইটো কি বুলি কয় বা নীলাও হ'ব পাৰে। বাইদেউ পুৰা ব্যস্ত লিখা পঢ়াত, মানে কোনে কোনে দিব, কি গ্ৰুপ, কিমান ৱেইট, এইবিলাক চাই আছে আৰু। অঁ তই দিলি? দিলোঁ আৰু দে। এই বঢ়িয়া, গ্ৰুপটো কি কচোন? গ্ৰুপটো বি পজিটিভ। বি পজিটিভ, এই সদায় বি পজিটিভেই হৈ থাকিব লাগে, বি পজিটিভ হৈ থাকে, কিন্তু কৰোণাই নিগেটিভটো বেছি ভাল পাবই আৰু। এতিয়ালৈকেতো 31 এণ্ট্ৰি হৈ গ'ল, আৰু এয়া চাওক মোৰ বন্ধু ডন, আৰু এইফালে গোস্বামী, পুৰা চাহ খোৱাত ব্যস্ত। ইয়াতে মানে ৱেইটটো জুখিব পৰা মেচিনটো আনিছিলে, সেইকাৰণে চাই ল'লোঁ আৰু প্ৰায় 70 কেজিয়ে আছে দেখোন। মই মঙলত দিছোঁ,
আমাৰ ইউনিটিৰ মেম্বাৰসকল মানে বহুত দূৰ দূৰৰ পৰা আহিছিলে, আমাৰ গাঁৱৰো ল'ৰাবিলাক আছিলে, সকলো ল'ৰাই চাহ চিনাকি এনেধৰণে ৰুমুদাই লৈ আছে। আৰু এইবিলাকে কেনেকুৱা কৰিলে ভাল হ'ব, কি কৰিলে ভাল হ'ব, কেনেকৈ গ্ৰুপটো আৰু আগবাঢ়ি যাব, আৰ্তজনক কেনেধৰণে সহায় কৰিব পৰা যাব, আমাৰ গ্ৰুপটো কেনেধৰণে ষ্ট্ৰং হ'ব, তাৰে আলোচনা চলিলে আৰু অকণমান। চাহ চিনাকিৰ মাজতে বুট আহি গ'ল আৰু ইয়াৰ পিছতে এনেধৰণে চাৰ্টিফিকেটসমূহ দিয়া যায়, মানে ইয়াতে ব্লাড ডনেট কৰিলে চাৰ্টিফিকেট দিয়েতো। আৰু ভিতৰত চাওঁ যে তীৰ্থদায়ো দেখোঁ ব্লাড দি দিলে, বাহ বঢ়িয়া তীৰ্থদা বঢ়িয়া। মাৰিত ব্লাড বেংক চলি আছিলেতো, তাতে আমাৰ ছাৰক লগ পালোঁ, মঙলৈ চিভিল হস্পিটেলৰ ইনচাৰ্জ তেওঁ, নহয় জানো ছাৰ? ছাৰ মোৰ চেনেলকে স্বাগতম। এই আজি কেনেকুৱা ছাৰ, সঁহাৰি কেনেকুৱা, সেইটো অলপ কৈ দিবচোন। আজি আপোনাৰ উদমাৰী যুৱ সংঘৰ উদ্যোগত তথা ইউনিটিৰ সহযোগত আজি এটা স্বেচ্ছামূলক ৰক্তদান শিবিৰ অনুষ্ঠিত কৰা হৈছিলে। ইয়াতে যিসকল যুৱক আছে, ৰক্তদাতা আছে, তেওঁলোকো মানে খুব উৎসাহেৰে, উৎসাহ উদ্যোগনাৰে তেওঁলোক ইয়াতে ৰক্তদান কৰিছে। ইতিমধ্যে আমাৰ ইয়াতে 34 ৰক্তদাতাই ৰক্তদান কৰিলে আৰু ল'ৰাবিলাক আহি আছে। ছাৰ মানে বহুত মাজতে সুধিলোঁ আৰু, বহুত মানুহে ভয় কৰে ৰক্তদান কৰিলে মোৰ কিবা তেজ কমি যাব নেকি, কিবা মোৰ বেমাৰত পৰিম নেকি, অলপ মানুহখিনিক অকণমান আপুনি অলপ কৈ দিয়কচোন। আচলতে কি হয়, এইটো আমাৰ আচলতে মনৰ ভয়, সকলো প্ৰত্যেক কামেৰে কি হয় এটা আৰম্ভণি থাকে, গতিকে ৰক্তদানো ঠিক তেনেকৈ ধৰক এবাৰ আপুনি দিয়াৰ পিছতহে আপোনাৰ ধৰক ভয়টো ভাঙে। আৰু ৰক্তদান কৰিলে সাধাৰণতে আমি ধৰক মই আজি 10 বছৰৰ পৰা ব্লাড বেংকৰ লগত জড়িত, কিন্তু মই কোনো মানুহৰ এনেকুৱা দেখা নাই যিসকলক ৰক্তদান কৰিছে তেওঁলোকক বৰঞ্চ পিছত 3 মাহৰ পিছত তেওঁলোকে আকৌ স্বেচ্ছাই আহে যে আমাৰ ৰক্তদান কৰি খুব ভাল লাগিছে, দেহটো ভাল লাগিছে। আৰু মই কৈ থওঁ যে আপোনাৰ 18 বছৰৰ পৰা 65 বছৰ বয়সৰ যিকোনো সুস্থ ব্যক্তিয়ে ৰক্তদান কৰিব পাৰে। তাৰে আমি চাব লাগে যে হিমগ্ল'বিনৰ পৰিমাণটো 12.5ৰ ওপৰত হ'ব লাগে আৰু যিটো ওজন থাকে 45 কেজিৰ ওপৰত হ'ব লাগে। আৰু ৰক্তদান কৰিলে কি হয় যে আমি বহুত বেমাৰৰ পৰাও হাত সাৰিব পাৰোঁ, যেনে ধৰক আমাৰ পাকস্থলী বা খাদ্যনলীৰ কেঞ্চাৰ বেমাৰ বা হাৰ্ট এটেক যিটো কাৰ্ডিয়েক এৰেষ্ট বুলি কয় বা প্ৰেছাৰ ষ্ট্ৰক, এইবিলাকৰ পৰা আমি ৰক্তদানৰ জৰিয়তে হাত সাৰিব পাৰোঁ। এইটো এটা ডাঙৰ মানে আমাৰ কাৰণে এটা ভাল। ঠিক আছে ছাৰ, ধন্যবাদ। গাঁৱতে আৰু এতিয়া উদমাৰী মানে মোৰ গাঁৱে আৰু মোৰ গাঁওখন গৰুবান্ধা আৰু ইয়াতে হ'ল উদমাৰী, কলৰ বাকলি পৰি আছিল। তাৰপিছত দনা কেনেকুৱা পালি ইয়াতে আহি কিনে, সেইটো একদম মজা লাগছে। নিজেতো ভিডিঅ' বনাইছে আৰু গোস্বামী আহিছে, গোস্বামী কিবা এটা কৈ দি একদম মজা লাগিছে। মই দনা লগত আহিলোঁ আৰু ভাইকো লগ পালোঁ, আমি তিনিটা একেলগে থাকোঁ। কেতিয়া কেতিয়া ডনেট কৰিবি এতিয়া সেইটো কৈ, ইউনিটিৰ হৈ কেতিয়া ডনেট কৰিবি? মই ডনেট কৰিম নিশ্চয়, আপডেট পাই থাকিব সকলো। ঐ বাহ, আৰু মিনালে সকলোবিলাক দেখাই আছে একদম। আমি এতিয়া পাৰ্থহঁতৰ ঘৰত গৈ আছোঁ, মানে কিবা খানা পিনাৰ আয়োজন কৰিছে কিজানি, দন আজি বিশিষ্ট ব্যক্তি না, ভিডিঅ' বনাব আহিছে সেইকাৰণে আৰু। পাৰ্থ কেনেকুৱা? ঐ বৰপেটা কেনেকুৱা, পুৰা ব্যস্ত নেকি? বঢ়িয়া বঢ়িয়া, খানা পুৰা চলি আছে আৰু। ৰক্তদানৰ পিছত প্ৰীতি ভোজনৰো আয়োজন কৰা হৈছিলে আৰু তাতে ময়ো আছিলোঁ বাৰু, খানাটো খাই লওঁ আৰু এতিয়া। নাই বহুত ভাল লাগিল আজি, ব্লাড বেংকত খাই সকলো সহায়িতা পায়। ঠিক আছে, সৰপাটাই বনোৱা খানা আৰু ভাগ্য লাগিব দেই, আমাৰ গাঁৱৰ সৰপাটাই কিন্তু মাছ ভগাই আছে পুৰা। ডন ভাতটো খাই লওঁ নেকি? খাই লওঁ, খোৱা মেইন। পাৰ্থ কি কৰ ঐ, মোৰ আজি বাৰ্থডে আছিলে, স্পেচিয়েলি ইউনিটি উইথ দা ব্লাড ডোনাৰ্ছৰ ফালৰ পৰা মোৰ কাৰণে ইমান ডাঙৰ এটা মানে আয়োজন ভবাই নাছিলো, তো বহুত বহুত ধন্যবাদ ইউনিটি উইথ দা ব্লাড ডোনাৰ্ছ। কি হয় এই বাৰ্থডে আজি এই কেকটো কাটিছে, এটো এটা নতুন কেক কাটিছে, কি কি কাটিবলৈ দিছে সেটো কওঁ। আমি কি আমি গজা দিছে, লগতে দুটা কেক দিছে আৰু কেক দুটা স্পেচিয়েলি নাম গুটা দি দিছে আৰু এটা চাইতে ধন্যবাদ ধন্যবাদ। ঠিক আছে দিয়া, অকণমান হাঁহি ফূৰ্তিৰ মাজেৰে শেষ কৰিলোঁ ভিডিঅ'টো। ধন্যবাদ, যদি ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। ধন্যবাদ।